কৈলাশ পৰ্বতলৈ আজিলৈকে কোনো ব্যক্তি যাব পাৰিছেনে? কৈলাশ পৰ্বতত কি আছে? সঁচাকৈ কৈলাশ পৰ্বতত ভগৱান শিৱই বাস কৰে নেকি? কৈলাশ পৰ্বতত সময় কিয় দ্ৰুতগতিত বৃদ্ধি পায়? ইয়াত শুনা শব্দ প্ৰকৃততে কিহৰ শব্দ? প্ৰতিটো যুগতে ভগৱান শিৱৰ আৱিৰ্ভাৱ হৈছে। সত্য যুগত সাগৰ মন্থনৰ সময়ত আৰু ত্ৰেতা যুগত ৰামৰ সময়তো তেওঁৰ আৱিৰ্ভাৱ হৈছিল। ভগৱান শিৱ এতিয়াও কৈলাশ পৰ্বতত আছে। ভগৱান শিৱৰ বিষয়ে কোৱা হয় যে তেওঁ অজন্ম, অৰ্থাৎ তেওঁৰ আদিও নাই অন্তও নাই। সেইবাবেই তেওঁ অৱতাৰ নহয়, প্ৰকৃত ঈশ্বৰ। ভগৱান শিৱ কৈলাশ পৰ্বতত থাকে, সেইবাবেই সমগ্ৰ বিশ্বৰ বিজ্ঞানীসকলে অক্লান্ত প্ৰচেষ্টা স্বত্তেও কেতিয়াও কৈলাশ পৰ্বত বগাব পৰা নাই। শেষত চীন চৰকাৰেও পৰাজয় মানি ল'বলগীয়া হয় আৰু তেওঁলোকে কৈলাশ পৰ্বত বগোৱা বন্ধ কৰি দিলে। কৈলাশ পৰ্বতত কি আছে? কৈলাশৰ পৰ্বতৰ ওপৰত কি অদৃশ্য শক্তি আছে? ইয়াৰ ৰহস্য মহান বিজ্ঞানীসকলেও অনুসন্ধান কৰি উলিয়াব পৰা নাই। কৈলাশ পৰ্বতক অতি ৰহস্যময় পৰ্বত বুলি গণ্য কৰা হয়। বিশেষ কথাটো হ'ল ইয়াত মহাকৰ্ষণ মেৰু আৰু ভৌগোলিক মেৰুৰ কেন্দ্ৰ। অৰ্থাৎ সহজ ভাষাত ক'বলৈ হ'লে এই ঠাইতে আকাশখনে পৃথিৱীৰ সৈতে মিলিত হয়। ইয়াতে দহু দিশৰ মিলন হয়। এই ঠাইত অলৌকিক শক্তি প্ৰবাহিত হোৱা ঠাই বুলি গণ্য কৰা হয় আৰু ইয়ালৈ আহি আপুনি সেই শক্তিসমূহৰ সৈতে যোগাযোগ কৰিব পাৰে। এই স্থানত ভগৱান শিৱই বাস কৰে আৰু ভালদৰে চালে আপুনি লক্ষ্য কৰিব যে কৈলাশ পৰ্বত শিৱলিংগ আকৃতিৰ। কোৱা হয় যে ভাল কাম কৰা ব্যক্তিয়ে মৃত্যুৰ পিছত কৈলাশ পৰ্বতত স্থান পায়। ইয়াত অতীজৰে পৰা ভাল আত্মা বাস কৰে বুলি বিশ্বাস কৰা হয়। হিন্দু ধৰ্মৰ পবিত্ৰ পৰ্বত কৈলাশৰ উচ্চতা প্ৰায় 6638 মিটাৰ। কৈলাশ পৰ্বত যিটো গোটেই বছৰজুৰি বৰফেৰে আবৃত হৈ থাকে, অমৰনাথ যাত্ৰাত গৈ থাকোঁতে ৰাস্তাত পাই যায়। এই পৰ্বতমালা তিব্বতৰ হিমালয়ৰ ৰেঞ্জত অৱস্থিত। চিন্তনীয় বিষয় এইটোৱে যে বৰ্তমানলৈকে 60,000তকৈও অধিক লোকে বিশ্বৰ সৰ্বোচ্চ শৃংগ মাউণ্ট এভাৰেষ্ট জয় কৰিছে, যাৰ উচ্চতা 8,848 মিটাৰ। কিন্তু আজিলৈকে কোনোৱে কৈলাশ পৰ্বত বগাব পৰা নাই, যদিও ইয়াৰ উচ্চতা এভাৰেষ্টতকৈ প্ৰায় 2000 মিটাৰ কম। এয়া এতিয়াও এক ৰহস্যৰ আৱৰ্তন। আজি কুপতি কোনো মানুহ কৈলাশ পৰ্বত বগাব পৰা নাই। যিয়ে কৈলাশ পৰ্বত বগাবলৈ চেষ্টা কৰিছে সেইজনৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে। কৈলাশ পৰ্বতত কোনেও কিয় বগাব নোৱাৰে ইয়াৰ আঁৰত বহুতো কাহিনী আছে। বিশ্বাস কৰা হয় যে ইয়াত ভগৱান শিৱই বসবাস কৰে। যিজন ব্যক্তিয়ে জীৱনত ভাল কাম কৰে সেইজন ব্যক্তিয়েহে কৈলাশ পৰ্বতৰ শিখৰত উপনীত হ'ব পাৰে। তালৈ কোনো পাপী মানুহ যাব নোৱাৰে। যিজনে বছৰ বছৰ ধৰি তপস্যা কৰি ঈশ্বৰৰ ওচৰত নিজকে সমৰ্পিত কৰিছে কেৱল সেইজন ব্যক্তিয়েহে যাব পাৰে। যি সময়ত বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাই উন্নতিৰ শিখৰত উপনীত হৈছে সেই সময়ত আধুনিক পৃথিৱীখনে ঈশ্বৰৰ অস্তিত্বক লৈও প্ৰশ্ন উত্থাপন কৰিছে। যি বিজ্ঞানে পৃথিৱীৰ প্ৰতিটো ৰহস্যৰ সমাধান কৰিছে, কিন্তু সেই একে বিজ্ঞানে কৈলাশ পৰ্বতৰ শক্তিৰ আগত আত্মসমৰ্পণ কৰিছে। যদি কৈলাশ পৰ্বত ভগৱান শিৱৰ বাসস্থান নহয় তেন্তে আজিলৈকে কোনেও তাত বগাব পৰা নাই কিয়? কৈলাশ পৰ্বতৰ বিষয়ে বহু কাহিনী কোৱা হয়। এই কাহিনীবোৰৰ বিষয়ে জানিবলৈ 1999 চনত আৰ্নেষ্ট মুলাডা ছেম নামৰ এজন ৰাছিয়ান বিজ্ঞানীয়ে তেওঁৰ দলৰ সৈতে কৈলাশ পৰ্বতৰ গোপনীয়তা বিচাৰি উলিওৱাৰ পৰিকল্পনা কৰিছিল। বহু পৰ্বতাৰোহী, ভূতত্ত্ববিদ, ভৌতিক বিশ্লেষক আৰু ইতিহাসবিদো তেওঁৰ দলত উপস্থিত আছিল। বহু গৱেষণাৰ অন্তত আৰ্নেষ্ট মুলাডা ছেমে কৈছিল যে কৈলাশ পৰ্বত কোনো প্ৰাকৃতিক গঠন নহয়, বৰঞ্চ এটা পিৰামিড যিটো অলৌকিক শক্তিৰে গঠিত। কৈলাশ পৰ্বত প্ৰাচীন কালত নিৰ্মিত শতাধিক ৰহস্যময় পিৰামিডেৰে গঠিত। ইয়াৰ বাহিৰেও তালৈ যাবলৈ চেষ্টা কৰা বিজ্ঞানীসকলে দাবী কৰিছিল যে তাত সময় সোনকালে পাৰ হয়। স্বাভাৱিক পৰিস্থিতিত প্ৰায় 2 সপ্তাহ সময়ত যিমান নখ আৰু চুলিৰ বৃদ্ধি হয় ইয়াত মাত্ৰ 12 ঘণ্টা সময়তেই বৃদ্ধি হয়।
ইয়াৰ উচ্চতা মাউণ্ট এভাৰেষ্টতকৈ কম হোৱাৰ পিছতো এতিয়ালৈকে কোনেও কৈলাশ পৰ্বতত উপনীত হ'ব পৰা নাই। ডাঙৰ ডাঙৰ পৰ্বতাৰোহীয়ে তাত বগাবলৈ অস্বীকাৰ কৰিছে। এই পৰ্বতত বহুতো অলৌকিক শক্তি বাস কৰে, আনকি বিজ্ঞানীসকলেও এই যুক্তিৰ সন্মুখত নিমাত হৈ থাকে। এই পৰ্বত বগাবলৈ বহুত চেষ্টা কৰা হৈছে যদিও এতিয়ালৈকে কোনো ব্যক্তি সফল হোৱা নাই। ইয়াত বগাই যোৱা লোকসকলেও কয় যে তাত বয়স অতি দ্ৰুতগতিত বৃদ্ধি পায়। তাত সময় কিয় দ্ৰুতগতিত পাৰ হৈ যায় সেই কথা জানিবলৈ বহু বছৰ ধৰি বিজ্ঞানীসকলে চেষ্টা কৰি আহিছে যদিও ৰহস্য ভেদ কৰিব পৰা নাই। কৈলাশ পৰ্বতৰ বিষয়ে বহু ৰহস্যময় কথা কোৱা হয়। এজন পৰ্বতাৰোহীয়ে তেওঁৰ কিতাপত লিখিছিল যে এই পাহাৰত জীয়াই থকাটো অসম্ভৱ। ইয়াত দিশ সলনি হয় আৰু দিশৰ কোনো জ্ঞান নাথাকে, আৰু আনকি কম্পাছো সেই ঠাইত বিকল হৈ পৰে কাৰণ ইয়াত প্ৰায়ে দিশটো বিভ্ৰান্ত হৈ পৰে। ইয়াত থকা অলৌকিক শক্তিবোৰে দিশবোৰ অচল কৰি পেলায়। এবাৰ এজন পৰ্বতাৰোহীয়ে কৈলাশ পৰ্বতৰ ওচৰ পায়গৈ, তাৰ পিছত তেওঁৰ লগত এটা ঘটনা ঘটে। তেওঁৰ হৃদস্পন্দন খুব বেগেৰে বৃদ্ধি পায়। তেওঁ পৰ্বত বগোৱাৰ বাবেই দুৰ্বল অনুভৱ হ'ব পাৰে বুলি ভাবিছিল, কিন্তু এতিয়া তেওঁ তললৈ নামিবও নোৱাৰা হ'ল। তেওঁৰ মনলৈ বিভিন্ন ধৰণৰ চিন্তা আহিবলৈ ধৰিলে আৰু তেওঁ ভাবিলে যে তেওঁ ইয়াত থকাটো উচিত নহয়। ইয়াৰ পিছত তেওঁ ৰিস্ক নোলোৱাকৈয়ে তললৈ নামি আহে। তললৈ নামি অহাৰ লগে লগে তেওঁ পাতল অনুভৱ কৰে। তেওঁ কৈলাশ পৰ্বতৰ পৰা সম্পূৰ্ণৰূপে নামি অহাৰ পিছত সম্পূৰ্ণৰূপে সুস্থ হৈ পৰে। ভগৱান শিৱৰ ভক্তসকলে দাবী কৰে যে ঈশ্বৰৰ অনুমতি অবিহনে কোনো ব্যক্তি তালৈ যাব নোৱাৰে, ভাল কাম কৰা ব্যক্তিয়েহে তালৈ যাব পাৰে। বহুতে কয় যে কৈলাশ পৰ্বততো অতি ৰেডিঅ' সক্ৰিয়, ইয়াৰ ঢাল 65 ডিগ্ৰীতকৈও অধিক। মাউণ্ট এভাৰেষ্টত এই ঢাল 40-60 ডিগ্ৰীলৈকে। ইয়াৰ কাৰণেও পৰ্বতাৰোহীসকলে ইয়াত বগোৱাৰ পৰা বিৰত থাকে। কৈলাশ পৰ্বত আৰোহণৰ শেষ প্ৰচেষ্টা বহু বছৰৰ আগতে কৰা হৈছিল। সেই সময়ত চীনে স্পেইনৰ এটা দলক কৈলাশ পৰ্বত আৰোহণৰ অনুমতি দিছিল। বৰ্তমান সময়ত কৈলাশ পৰ্বত আৰোহণত সম্পূৰ্ণ নিষেধাজ্ঞা আৰোপ কৰা হৈছে কাৰণ ভাৰত তিব্বতকে ধৰি সমগ্ৰ বিশ্বৰ মানুহে এই পৰ্বতটো পবিত্ৰ স্থান বুলি বিশ্বাস কৰে। সেয়েহে তাত কোনো ব্যক্তিকে উঠিবলৈ দিয়া উচিত নহয়। 11শ শতিকাত এজন বৌদ্ধ সন্ন্যাসী মিলাৰৱালে কৈলাশ পৰ্বত আৰোহণ কৰিছিল। এই পবিত্ৰ আৰু ৰহস্যময় পৰ্বতটো ভ্ৰমণ কৰি জীৱিত অৱস্থাত ঘূৰি অহা তেওঁৱেই আছিল পৃথিৱীৰ প্ৰথমজন ব্যক্তি। কৈলাশ পৰ্বত সম্পৰ্কীয় পৌৰাণিক কাহিনীটো তেওঁৰ বিষয়ে উল্লেখ আছে। তিব্বত মন্দিৰৰ ধৰ্মগুৰুসকলে কয় যে কৈলাশ পৰ্বতৰ চাৰিওফালে এটা অলৌকিক শক্তি প্ৰবাহিত হয়। আজিও কিছুমান তপস্বীৰ এই শক্তিসমূহৰ যোগেদি আধ্যাত্মিক গুৰুৰ সৈতে দৰ্শন হয়। ভাৰত তিব্বতকে ধৰি সমগ্ৰ বিশ্বৰ মানুহে এই পৰ্বতটো পবিত্ৰ স্থান বুলি বিশ্বাস কৰে, সেইবাবেই তাত কোনো ব্যক্তিকে উঠিবলৈ দিয়া উচিত নহয়। ৰাছিয়া আৰু আমেৰিকাই কৰা বহু গৱেষণা আৰু অধ্যয়নত এই কথা প্ৰকাশ পাইছে যে পৃথিৱীৰ কেন্দ্ৰ এই পৰ্বতৰ শিখৰতে আছে। বহুতে দাবী কৰে যে তেওঁলোকে কৈলাশ পৰ্বতৰ আশে পাশে আকাশত বিভিন্ন ধৰণৰ পোহৰ দেখিছে আৰু মানুহে ইয়াক বিশেষ ধৰণৰ পোহৰ বুলি গণ্য কৰে। এই সকলোবোৰৰ বাহিৰেও ইয়াৰ চাৰিওফালে সদায় এটা শব্দ বাজি থাকে। মদ্ৰুভাৰ হ্ৰদৰ ওচৰলৈ গ'লে এই শব্দটো শুনিব, যিটো ঢোলৰ শব্দ আৰু ঘণ্টাৰ শব্দৰ দৰে। কিন্তু বিজ্ঞানীসকলৰ মতে এই শব্দ পাহাৰত খুন্দা মৰা বতাহ আৰু বৰফ গলি যোৱাৰ ফলত হয়। এয়া কেৱল বিজ্ঞানীসকলৰ অনুমান আৰু তেওঁলোকে এই কথা এতিয়াও প্ৰমাণ কৰিব পৰা নাই। আচলতে এতিয়ালৈকে কোনেও এই শব্দৰ প্ৰকৃত উৎস বিচাৰি উলিয়াব পৰা নাই, আৰু এইবোৰ কথাই এই পৰ্বতটোক অধিক ৰহস্যময় কৰি তুলিছে। বিজ্ঞানীসকলে যিমানেই গৱেষণা নকৰক কিয় কেতিয়াও ভগৱানৰ ৰহস্যৰ বিষয়ে জানিব নোৱাৰে, আৰু ইয়াৰ উদাহৰণ হ'ল কৈলাশ পৰ্বত। বাৰে বাৰে চেষ্টা কৰিও বিজ্ঞানীসকলে এই পৰ্বতৰ শিখৰত উপনীত হ'ব পৰা নাই।